नमस्कार बंधु बान्धवी सकल घरुवा दिहा लै स्वागतम जनाइछो। काइलै काटी माहर संक्रांतिर बृहस्पतिबार मने मने तुलसी तलत पुति दियक ए एटा बस्तु भाग्यत घटिब चमत्कार। बंधु बान्धवी सकल काटी माह अत्यन्त पवित्र माह। स्कन्ध पुराण अनुसरि शास्त्रर भितरत वेद, नदीर भितरत गंगा, जुगर भितरत सत्यजुग आरु माहर भितरत काटी माहक श्रेष्ठ मना हैछे। ए काटी माहर সংক্ৰান্তিৰ দিনা যদি আপুনি বিশেষ এটা উপায় কৰিব পাৰে তেন্তে আপোনাৰ দুৰ্ভাগ্য আঁতৰি সৌভাগ্য আহিব। আৰ্থিক সমস্যা দূৰ হ'ব, ব্যৱসায় বাণিজ্যত উন্নতি হ'ব, চাকৰিত পদোন্নতি হ'ব, লগতে ঘৰৰ যিকোনো সমস্যাও দূৰ হ'ব। আজিৰ এই ভিডিঅ'ত যি উপায়ৰ বিষয়ে ক'ম সেই উপায় আপুনি সন্ধ্যা সময়ত কৰিব। যিহেতু এইদিনা বৃহস্পতিবাৰ আৰু বৃহস্পতিবাৰ দিনটো হৈছে মা লক্ষ্মীৰ দিন, সন্ধ্যা সময়ত মা লক্ষ্মী পূজা আৰাধনাৰ বাবে অতি উত্তম মনা হয়। বন্ধু বান্ধৱীসকল ভিডিঅ'টো চাই ভাল লাগিলে এটা লাইক কৰিবলৈ নাপাহৰিব। ঘৰুৱা দিহা চেনেলটো যদি প্ৰথমবাৰলৈ চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে আহিব লগা নতুন নতুন ভিডিঅ'বোৰ প্ৰথমেই চাব পাৰে। তেনেহ'লে পলম নকৰি জানো আহক সেই বিশেষ উপায়টোৰ বিষয়ে। এই উপায় কৰাৰ আগতে স্নান কৰি শুদ্ধ বস্ত্ৰ পৰিধান কৰি ল'ব। ইয়াৰ পাছত ঘৰৰ মূল দুৱাৰৰ সন্মুখত স্বাস্তিক চিহ্ন বনাব। স্বাস্তিক চিহ্ন বনোৱাৰ পাছত আপোনাৰ গোঁসাইঘৰত থকা মা লক্ষ্মীৰ ফটো বা মূৰ্তিৰ ওচৰত দুগচি ঘিউ চাকি জ্বলাব। চাকি জ্বলোৱাৰ পাছত এটা এটকীয়া মুদ্ৰা, এটা হালধি টুকুৰা আৰু পাঁচটা লক্ষী কৰি মা লক্ষ্মীৰ চৰণত অৰ্পণ কৰিব আৰু এই মন্ত্ৰ 108 বাৰ জপ কৰিব। যদিহে 108 বাৰ জপ কৰিব নোৱাৰে তেন্তে আপুনি যিমানবাৰ পাৰে সিমানবাৰ কৰিব। মন্ত্ৰটো হৈছে ওম মহাদেয়া ভীষ্মিতমহে বিষ্ণু পত্নী স্বধীমহে তন্নো লক্ষ্মী বসুদেয়া। মন্ত্ৰ জপ কৰাৰ পাছত আপুনি যি দুগচি চাকি জ্বলাইছিল তাৰে এগচি চাকিৰ সৈতে মা লক্ষ্মীক অৰ্পণ কৰা গোটেইকেইটা বস্তু লৈ আপুনি আপোনাৰ ঘৰৰ তুলসী তললৈ যাব আৰু তুলসী তলত চাকিসহ গোটেইকেইটা বস্তু ৰাখিব। এনেদৰে গোটেই ৰাতিটো থাকিবলৈ দিব। পাছদিনা অৰ্থাৎ শুক্ৰবাৰৰ দিনা ৰাতিপুৱা স্নান কৰি তুলসী তলত আগবঢ়োৱা বস্তুকেইটা তুলসী তলত পুতি দিব। সম্পূৰ্ণ বিশ্বাসেৰে আপুনি এই উপায় কৰিব, ইয়াৰ ফল নিজে দেখা পাব। বন্ধু বান্ধৱীসকল যদিহে ভিডিঅ'টো চাই ভাল লাগিল কমেণ্টত শুদ্ধ মনে লিখিব জয় মা লক্ষ্মী। তেনেহ'লে আজিলৈ আহোঁ, ধন্যবাদ।